নমস্কাৰ। আজি এটি ধুনীয়া ৰেচিপি লৈ আহিছোঁ। একেবাৰে চেনি আৰু ৰিফাইন তেল ব্যৱহাৰ নকৰাকৈ। আহকচোন চাওঁ কিনো মই লৈ আহিছোঁ। আজি এটি ধুনীয়া, এয়া দেখিছে নহয়, অলপ চুজি লৈছোঁ। মই সৰু চুজিটোৱে লৈছোঁ, ডাঙৰটো লোৱা নাই। এইদৰে অলপ ভাজি লৈছোঁ। আৰু মই ইয়াত চেনি আৰু ৰিফাইন তেল একেবাৰে ব্যৱহাৰ নকৰোঁ। আৰু এয়া নাৰিকল দেখিছে নহয়, মিক্সিতে অলপ জোখৰ অনুপাতে ইয়াতে মই পিচি লৈছোঁ। আৰু চুজিখিনি অলপ ভজাৰ পাছত মই নাৰিকলখিনিও এইদৰে ভাজি লৈছোঁ। আৰু ইয়াতে মই অকণমান চফ আৰু ইলাচি গুড়ি দিছোঁ। দিলে খুব ধুনীয়া এটা গোন্ধ আহে। গোন্ধৰ কাৰণে মই ইলাচি গুড়ি আৰু দিছোঁ। মই গুড়ৰ লগত বনাম। এয়া দেখিছে নহয়, অকণমান গুড় মই মিহিকৈ কাটি লৈছোঁ। আৰু নাৰিকলখিনি অকণমান সময় ভজাৰ পাছত ইয়াতে মই গুড়খিনি দি দিছোঁ। এইদৰে গুড়খিনিও ভাজি লৈছোঁ। আৰু ইয়াত মই কোনো ৰিফাইন তেল আৰু চেনি ব্যৱহাৰ নকৰোঁ। যিহেতু এয়া, আৰু দেখিছে নহয়, এয়া ভাজি লোৱা চুজিখিনি মই গুড় আৰু নাৰিকল ভজাৰ পাছত ইয়াতে দি দিছোঁ। আৰু এইদৰে ধুনীয়াকৈ গোটেই বস্তুকেইটা মই ইয়াত মিলাই ল'ম। আৰু মই ঘি দিছোঁ, যিটো মনোৰমা ঘিটো দিছোঁ। আপোনালোকে ঘিটো গলাই দিব পাৰে, মই কিন্তু এইদৰে দি দিছোঁ। গলাই দিলেও ভালেই হয়। আৰু এইদৰে দিলে, আৰু আপোনালোকে জোখৰ অনুপাতে ঘিটো দিব। এয়া দেখিছে নহয়, খুব ধুনীয়াকৈ মই মিলাই ল'ম। আৰু খুব স্বাস্থ্যসন্মতভাৱে বনাইছোঁ মই, সকলো মানুহে খাব পৰাকৈ। আৰু ঘিটো এইটো দেখিছে নহয়, এইটো জোখতে থ'ব লাগে। যেতিয়া মানে এটা চেপচেপীয়া ভাৱ থাকিব লাগে, তেতিয়া ধুনীয়াকৈ এয়া দেখিছে নহয়, খুব ধুনীয়াকৈ লাডুটো হৈ গৈছে। আৰু খাবলৈ খুব ভাল লগা হয়, খুব স্বাস্থ্যসন্মত। আৰু সকলো মানুহে খাব পাৰে। যিহেতু ইয়াত কোনো বেকিং ব্যৱহাৰ নহয়, ৰিফাইন তেল নাই, অকল ঘি দিছোঁ মই, যিটো আপোনালোকে গাই ঘিও দিব পাৰে বা মনোৰমা ঘৰৰ ঘি হ'লেও দিব পাৰে। খুব ধুনীয়া হয় খাবলৈ আৰু কেইবাদিনলৈকে ভাল হৈ থাকে। যদি ভাল পায় আপোনালোকে, নতুন ভিউৱাৰ্ছ ছাবস্ক্ৰাইব কৰিব, লাইক আৰু শ্বেয়াৰ কৰিব।